এবাৰ অসম আৰক্ষীৰ সন্মুখত পুনৰ নতুন এটা বিপদ দেখা পোৱা গৈছে আৰু এই নতুন বিপদৰ আগজাননি দিলে ডিজিপি জি পি সিঙে। এবাৰ কি বিপদৰ কথা ক'লে ডিজিপিয়ে জনাব বিচাৰিছোঁ ফুল পেজ মাধ্যমেৰে। আমি জনাব বিচাৰিছোঁ এই মুহূৰ্তত এটা বিশেষ খবৰ, আকৌ অসম আৰক্ষীৰ সন্মুখত নতুন বিপদ। অসম আৰক্ষীৰ সন্মুখত নতুন বিপদে দেখা দিছে, আকৌ বি এম আই পৰীক্ষা কৰা হ'ব অসম আৰক্ষীৰ। অসম আৰক্ষীৰ আকৌ বি এম আই পৰীক্ষা কৰা হ'ব। বি এম আই পৰীক্ষাৰ দিন ঘোষণা কৰিলে ডিজিপিয়ে। 2024 বৰ্ষৰ বি এম আই পৰীক্ষা কেতিয়া কৰা হ'ব তাৰ ঘোষণা কৰিছে ইতিমধ্যে ডিজিপিয়ে। ডিজিপিয়ে বিশেষ টুইটৰ জৰিয়তে এই দিনবাৰ ঠিক কৰিলে। 16 আগষ্টৰ পৰা আৰম্ভ হ'ব 2024 বৰ্ষৰ বি এম আই পৰীক্ষা। 2024 বৰ্ষৰ বি এম আই পৰীক্ষা আৰম্ভ হ'ব 16 আগষ্টৰ পৰা। বি এম আই পৰীক্ষাৰ বাবে অসম আৰক্ষী সকলো লোকক সাজু হৈ থাকিবলৈ আহ্বান জনালে ডিজিপিয়ে। অসম আৰক্ষীৰ সন্মুখত এবাৰ নতুন বিপদে দেখা দিছে, কিয়নো দেখা পোৱা গৈছিল যে বিগত বৰ্ষত অসম আৰক্ষীৰ ফালৰ পৰা কঠোৰ নীতি অৱলম্বন কৰা হৈছিল আৰু যিসকল আৰক্ষী মেদবহুলতাৰ চিকাৰ হৈছিল বা যিসকল আৰক্ষী অত্যাধিক শকত আছিল বা যিসকল আৰক্ষী পেটুৱা আছিল, সেই আৰক্ষীসকলক কণ্ট্ৰল কৰিবৰ কাৰণে, সেই আৰক্ষীসকলৰ শৰীৰটোক এটা নিৰ্দিষ্ট এটা পৰ্যায়লৈ আনিবৰ কাৰণে অসম আৰক্ষীৰ ফালৰ পৰা উচ্চ পদস্থ আৰক্ষী বিষয়াসকলে, বিশেষকৈ ডিজিপিৰ ফালৰ পৰা এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছিল। অৰ্থাৎ যিসকল আৰক্ষী অবেচ আছিল বা যিসকল আৰক্ষী অতিশয় মেদ আছিল, শৰীৰত মেদ আছিল বা যিসকল আৰক্ষী অতিকৈ পেটুৱা আছিল, সেই আৰক্ষীসকলক এটা নিৰ্দিষ্ট পৰ্যায়লৈ আনিবৰ কাৰণে, শৰীৰৰ গঠনটো এটা নিৰ্দিষ্ট পৰ্যায়লৈ আনিবৰ কাৰণে বি এম আই পৰীক্ষা কৰা হৈছিল, যাক কোৱা হয় বডি মাছ ইনডেস্ক। আৰু এই বডি মাছ ইনডেক্সৰ যি পৰীক্ষা আছিল, এই পৰীক্ষা পুনৰ এবাৰ 2024 বৰ্ষৰ 16 আগষ্টৰ পৰা আৰম্ভ হ'ব বুলি ইতিমধ্যে ডিজিপি জি পি সিঙে টুইটযোগে জনাইছে। অৰ্থাৎ 2024 বৰ্ষৰ বি এম আই টেষ্ট 16 আগষ্টৰ পৰা আৰম্ভ হোৱাৰ পূৰ্বে যিসকল আৰক্ষীয়ে বৰ্তমান সময়লৈকে তেওঁলোকে নিজৰ খোৱা বোৱা যতন লোৱা নাই বা যিসকল আৰক্ষীয়ে বৰ্তমান সময়লৈকে তেওঁলোকে অত্যাধিক মাত্ৰাত খাদ্য গ্ৰহণ কৰি আছে বা নিজৰ শৰীৰটোৰ প্ৰতি তেওঁলোকে যতন নলয়, সেইসকল আৰক্ষীৰ বাবে পুনৰ বিপদ হৈ দেখা দিছে ডিজিপিৰ এটা বিশেষ টুইটে। আৰু ডিজিপিয়ে এই টুইটটোৰ পাছতে তেওঁ ৰাজহুৱাকৈ জনাইছে যে 16 আগষ্টৰ পৰা 2024 বৰ্ষৰ বি এম আই পৰীক্ষা কৰা হ'ব আৰু এই বি এম আই পৰীক্ষাত বহিবৰ কাৰণে বা সন্মুখীন হ'বৰ কাৰণে অসম আৰক্ষীক সাজু হোৱাৰ আহ্বান জনাইছে এইবাৰ ডিজিপি জি পি সিঙে। আমি জনাইছোঁ এই বিশেষ খবৰটো ইতিমধ্যে অসম আৰক্ষীলৈ। ডিজিপি জি পি সিঙৰ ফালৰ পৰা পুনৰ সকিয়নি প্ৰেৰণ কৰা হৈছে। অৰ্থাৎ 2024 বৰ্ষৰ 16 আগষ্টৰ পৰা বি এম আই টেষ্ট কৰা হ'ব। বডি মাছ ইনডেক্সৰ যি টেষ্ট আছিল, এই টেষ্ট পুনৰ 2024 বৰ্ষত কৰা হ'ব আৰু এই পৰীক্ষাত বহিবৰ কাৰণে বা এই পৰীক্ষাৰ সন্মুখীন হ'বৰ কাৰণে যিসকল আৰক্ষীয়ে বৰ্তমান সময়লৈকে তেওঁলোকে নিজৰ শৰীৰটোৰ প্ৰতি কোনো বা নিজৰ চাকৰিৰ প্ৰতি মুখ নাই, সেইসকল আৰক্ষীয়ে তৎকালীনভাৱে অৰ্থাৎ 2024 বৰ্ষৰ আগষ্টৰ 16 তাৰিখৰ পূৰ্বে তেওঁলোকে বি এম আই ধাৰ্য কৰি দিয়া অসম আৰক্ষীৰ ডিজিপিৰ ফালৰ পৰা যি বি এম আই ধাৰ্য কৰি দিছিল, সেই বি এম আইৰ ভিতৰত নিজৰ শৰীৰৰ যি পৰীক্ষা আছিল, সেই পৰীক্ষাৰ সেই বি এম আই নিৰীখ থাকিব লাগিব। আৰু যদি অত্যাধিক বি এম আই নিৰীখ থাকে, তেন্তে সেইসকল আৰক্ষী জোৱান বা বিষয়াসকলৰ বিৰুদ্ধে হয়তো ডিজিপিৰ ফালৰ পৰা এক বিশেষ ব্যৱস্থা গ্ৰহণো কৰিব পাৰে। আৰু সেইবাবে এইবাৰ পুনৰ 2024 বৰ্ষৰ বি এম আই টেষ্টৰ বাবে ইতিমধ্যে আগতীয়াকৈ জনাই দিছে ডিজিপিৰ ফালৰ পৰা। অৰ্থাৎ 16 আগষ্টৰ পৰা বি এম আই টেষ্ট কৰা হ'ব, বি এম আই পৰীক্ষা কৰা হ'ব আৰু এই পৰীক্ষাৰ বাবে আগতীয়াকৈ সাজু হৈ থাকিবৰ কাৰণে ডিজিপিৰ ফালৰ পৰা কিছু সময় পূৰ্বে বিশেষ টুইট কৰা পৰিলক্ষিত হৈছে।